হেল্ল' ভিউৱাৰ্ছ, আহক আমি আজি আপোনালোকলৈ লৈ আহিছোঁ পৰম্পৰাগতভাৱে চলি অহা আমৰ আচাৰৰ ৰেচিপি। এই আচাৰ বনাবলৈ মই মোৰ মাৰ পৰা শিকিছোঁ। মায়ে মাৰ পৰা এনেকৈ যে কিমান দিন আগৰ পৰা এই পৰম্পৰাত চলি অহা আচাৰটো আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ। ইয়াৰ বাবে মই আম ধুই লৈছোঁ আৰু ইয়াক ধুনীয়াকৈ কাটি বাচন এটাত ভৰাই লৈছোঁ। এই আচাৰত কোনো ধৰণৰ ভিনেগাৰ বা এচিটিক এচিড নিদিয়াকৈ ইয়াক প্ৰস্তুত কৰা হয় আৰু বছৰৰ পিছত বছৰ এই আচাৰ ভালে থাকে। আপোনালোক সকলোৰে ঘৰতে নিশ্চয় আমৰ আচাৰ বিভিন্ন পদ্ধতিত প্ৰস্তুত কৰে। এয়া চাওক, মোৰ আমখিনি কাটা হৈ গৈছে। আমত দি দিছোঁ নিমখ দি এই আচাৰ আমখিনিক ধুনীয়াকৈ ঢাকনা মাৰি ইয়াক 3 পৰা 5 দিনৰ কাৰণে থৈ দিম। এয়া ঢাকি থৈ দিছোঁ। এয়া 5 দিনৰ মূৰত মই আমখিনি ওলাইছিলোঁ কাৰণ বৰষুণ আছিল। 5 দিনৰ পিছত এয়া মই আমখিনি ওলাই লৈছোঁ। পানীখিনি ওলাই গৈছে। এয়া পানী দিয়া নহয়, নিমখৰ পৰা ওলোৱা পানী। এয়া আমখিনি মই ধুনীয়াকৈ চালনী এটাত লৈ লৈছোঁ আৰু ইয়াক ৰ'দত মেলি দিম। আমখিনি ৰ'দত মেলি দিছোঁ। মই তেল গৰম কৰিবলৈ দিছোঁ। এয়া মই 1/2 লিটাৰ তেল লৈ লৈছোঁ। তেলখিনি উতলাই ঠাণ্ডা কৰি লৈ ল'ম। আমখিনি ইতিমধ্যে শুকাই গৈছে। চাওক, আমৰ গাত অকণো পানী নাই। এয়া আমখিনি উঠাই আনিছোঁ। তেল গৰম কৰি ঠাণ্ডা কৰি লৈ লৈছোঁ। ইয়াৰ কাৰণে মই আচাৰৰ মছলা প্ৰস্তুত কৰা ৰেচিপিটো দি দিছোঁ। সেই আচাৰৰ মছলা লৈ লৈছোঁ। তাতে হালধি গুড়ি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আৰু অকণমান নিমখ দি দিছোঁ কাৰণ নিমখত আমখিনি তিয়াই থৈছিলোঁ। এইখিনি ধুনীয়াকৈ মিলাই তেলেৰে সানি ল'ম। মিলোৱা হৈ গৈছে। তাত মছলাখিনি জোখত তেল অকণমান দি দিম আৰু ইয়াক ধুনীয়াকৈ মিলাই ল'ম। চাওক, মছলাখিনিৰ সৈতে তেল ধুনীয়াকৈ মিলাই লৈ লৈছোঁ। গোটেইখিনি সামগ্ৰী ধুনীয়াকৈ মিলোৱা হৈ গৈছে। মছলাখিনিৰ মই এটা ছাইডত গোটাই আনিছোঁ আৰু ইয়াতে আমখিনি লৈ ধুনীয়াকৈ চামুচটোৰে ইয়াত মছলাখিনি আমত গোটেই গাতে লগাই দিম। এনেকৈ এটা এটাকৈ আমখিনিত মছলাখিনি ভৰাই ইয়াক লৈ লওঁ। এয়া মই কেইটামান দেখাই দিছোঁ। গোটেইখিনি সানিবলৈ ল'লে বহুত টাইম লাগিব। অকণমান দেখাই দিছোঁ। ঘৰত সকলোৱে প্ৰস্তুত কৰে এনেকৈ আমৰ আচাৰ। এয়া চাওক, গোটেইখিনি আমত মছলা সানা হৈ গৈছে। এইখিনি এতিয়া গোটেইখিনি বল এটাত লৈ লওঁ আৰু ইয়াক ৰ'দাম। এয়া আমৰ আচাৰ প্ৰস্তুত হৈ গৈছে। ইয়াক এনেকৈ 3 দিনমান ৰ'দাই ইয়াক বৈয়ামত ভৰাই লৈ ল'ম। আশা কৰোঁ আপোনালোকে ভাল পাব। সকলোলৈ ধন্যবাদ জনাই আজিলৈ সামৰিছোঁ।